নমস্কার বন্ধুসকল, আপোনালোকৰ কি খবৰ? আশা কৰোঁ সকলোৰে ভালে আৰু মোৰ ভাল। আৰু যদি ভিডিঅ'টো চাই ভাল লাগে তেতিয়াহ'লে প্লিজ চেনেলটো ছাবস্ক্রাইব কৰি দিব। আৰু আজি গৈ আছোঁ আমি ইলেক্ট্ৰনিচিটি হেব্বাগুড়ি হোণ্ডা ডিলাৰত। মোৰ লগৰ বন্ধু এজনে আজি গাড়ী এখন বুকিং কৰিব যাব, তাকে আপোনালোককো দেখাম। যদি ভিডিঅ'টো ভাল লাগে তেতিয়াহ'লে প্লিজ লাইক কমেণ্ট এটা কৰি জনাব। হোণ্ডা ডিলাৰ পালোহি আৰু বেছি দেৰি নকৰি বলক ভিতৰলৈকে যাওঁ, কি কিনো গাড়ী আছে তাকে চাওঁ। পাৰ্টিটো কেতিয়া? কৃষ্ণমিধি আজি গাড়ী বুকিং কৰিছে, এতিয়াও লোৱা নাই। 10 তাৰিখত ডেট দিয়া গৈছে, হয়তো 7-8 তাৰিখে আহি গাড়ী লৈ যোৱা যাব। আৰু এইটোৱে হৈছে শ্ব'ৰুমটো। গাড়ী পচন্দ লাগিছেতো? টোটেল ভালদৰে এতিয়া চাবিহে। আচ্ছা বাৰু, গাড়ী কালাৰ যিটো আগত মই দেখালোঁ এইটো নহয় বাৰু, বেলেগ কালাৰ চইচ কৰা যাব। চইচ কৰি আৰু গাড়ী লোৱা হ'ব। গাড়ী পচন্দ কৰা গৈছে ডিঅ' ষ্টেণ্ডাৰ্ড, আৰু ইয়াৰ প্ৰাইচটো হৈছে 92,000 আৰু EMI লৈ পেলাই টোটেল হৈছে গৈ 1,18,000 টকা। আৰু অলপ কম হ'ব যদি EMI ডাউন পে'মেণ্টটো অলপ যদি বেছিকৈ দিওঁ। আৰু এতিয়া ডাউন পে'মেণ্ট দিয়া হ'ব মাত্ৰ 16,000 টকা, গতিকে ইয়াৰ হিচাপটো অকণমান দেখাই আছে আৰু। শ্ব'ৰুমটো ওপৰতে আছে আৰু তলতো এইবোৰ গাড়ী আছে, তাকে বোলো অকণমান চাই কৰি যাওঁ গাড়ীবোৰ কেনেকুৱা কি আৰু দেখাব। চিকিউৰিটিও আছে ইয়াতে। কোন হ'ল অকণমান গাড়ীবোৰ চাই লওঁ, চাই গ'লে কোনখন ভালদৰে তেনেকৈ আৰু ই ল'ব যেতিয়া, তাৰ কোনখন বেছি পচন্দ লাগে সেইখনে দেখাম। এইখন পুৰণা মডেলখন, ইয়াৰ আগৰ মডেলখন। এইখনটো গাড়ীটো একদম পুৰা ভৰ্তি হৈ আছে তালৈকে। এইটো ভাল লাগিছেনে? আৰু এইটো শ্ব'ৰুমৰে তলত আছে ৰুম, আৰু ইয়াতে নতুন গাড়ী লোৱাৰ পিছত যদি কিবা এক্সট্ৰা বস্তু লগাবলগীয়া থাকে তেতিয়াহ'লে ইয়াতে লগাই দিব আপোনালোকক, সেইটো পইচা আপোনালোকে এক্সট্ৰা পে' কৰিব লাগিব। এফালে লাইন লাগি আছে, তাকে ডিঅ'বিলাক চাওক কি মজা লাগিছে যে। হাগিলে এতিয়া কি হ'ল? চৰায়ে তোক ধুই কৰি পুৰা ক্লিয়াৰ কৰি দিব ন গাড়ী। আই এইখন এইখন তই চোৱা, এখন হ'বলা এইখন, এইখন হাতৰ পেজ জিলিকি আছে এইখন। অৱশ্যে কালাৰটো এইটোও ভাল লাগে, এক্টিভা 6G। এই এক্টিভাখন বহুতে পচন্দ কৰে, বহুতে নকৰে। গাড়ী ভৰ্তি হৈ আছে। গাড়ী লবি যেতিয়া ভালদৰে চাই লোনদিনা ঢুকি ঢুকি পাবিনে নাই? ঢুকি পাবি, আৰামত পাবি, চিন্তা কৰিব নালাগে দে, ঢুকি পাবি।
जो ऊपर में के 92 वाला उसका सेम नहीं है स्टैंडर्ड वो स्टैंडर्ड है अदर स्टैंडर्ड अदरली टू वेरिएंट बरते स्टैंडर्ड डीएलएक्स ಅಂದ್ರೆ ಇದು ಪ್ರೀಮಿಯಂ ಎಡಿಷನ್ ಸ್ಪೋರ್ಟ್ಸ್ ಲುಕ್ ಇದಲ್ವಾ ಅದಕ್ಕೋಸ್ಕರ 96 ಹಾ ಸರ್ ಕಲರ್ ಕಲರ್ ಪಿಸೋ ಬ್ಲಾಕ್ ಕಲರ್ ಕಲರ್ ದಿಖಾಯಿ ದೋ ಕಲರ್ ದೋ ಕಲರ್ ಆಯ್ಗ ಆ ಆ ಅನ್ನ ಹಂತಿಯ ಸಾವಿ ಸಾಯ್ ಕೈ ಲೈ ಪಲ ಹಿಕಿ ಜೋ ಅನ್ನ ಸಾಯ್ ಥಕಿಲೆ ಲೈ ಜಮಾರ ನಾ ಥಕಿಲೆ ನೈ এয়া আর গাড়ি সারি চালো এটা আর যাও এফালে একদম হাইওয়ে লগতে আহা যাব এটা 7 তারিখ বা 8 তারিখে আহিম আর তেতিয়া গাড়ি লয়ে যাম তেতিয়া আর পার্টি খাম আর কৃষ্ণ মেধি খরচা বাহি আছে হন্ডা শোরুম এইটুয়ে নেক্সট ভিডিওত আকৌ লগ পাম আপোনালোকক আজিলৈ বাই